কৃষ্ণ সেই সাধুসক আপোনাসৱক ভাগৱত জ্ঞান ভক্তি মঞ্চলৈ সেৱা সহকাৰে আদৰণি জনাইছোঁ। আজি নামঘোষাৰ প্ৰথম জনা ঘোষাৰ কিছু কথা আমি চৰ্চা কৰিম, আলোচনা কৰিম। আহকচোন, আপোনালোকেও সহযোগ কৰিব আমাৰ লগত। মহাপুৰুষ মাধৱদেৱ গুৰুজনাই নামঘোষাৰ প্ৰথমতে যি জনা ঘোষা আৰম্ভণি কৰিছে, সেই ঘোষাজনা আমাক কিছু কথা কৈ গৈছে। আৰু কি কৰিছে, আমাক এখন জপনা দিছে, মজবুত জপনা। সেই জপনাখন পাৰ হ'ব পাৰিলে যে আমি ৰসময় ভকতি পামগৈ, সেই কথাটো মহাপুৰুষ মাধৱদেৱ গুৰুজনাই ঘোষাৰ প্ৰথম জনা ঘোষাতেই আমাক কৈ থৈ গৈছে। কি বুলি কৈছে, মুক্তি তনিজ পিহ যিটো সেহি ভকতৰ নাম, ৰসময় মাগোহো ভকতি সমস্ত মস্ত কমনি নিজ ভকতৰ বৈশ্য ভজোহেন দেৱ যদুপতি, ৰাম ভজোহেন দেৱ যদুপতি। হে সাধুসক, আপোনাসৱে এবাৰ ভালকৈ চাওকচোন, জপনাখনৰ যে কথা কৈছোঁ যে মুক্তিত নিস্পৃহ যিটো, যিজনে মুক্তিও বাঞ্ছা নকৰে, এইখন অলপ ডাঙৰ জপনানে? আমি সকলোৱে ভক্তি কৰিছোঁ, ঈশ্বৰক ভজনা কৰিছোঁ, পূজা কৰিছোঁ, সেৱা কৰিছোঁ, কিহৰ কাৰণে, মুক্তি পাবৰ কাৰণে। কিন্তু মহাপুৰুষে কি বুলি কৈছে, যিজনে মুক্তিও বাঞ্ছা নকৰে। এতিয়া মুক্তি কেই প্ৰকাৰ? মুক্তি আমাৰ পাঁচ প্ৰকাৰ, সালুক্য, সামীপ্য, সাযুজ্য, সাৰুপ্য, লীন বা নিৰ্বাণ। এই পাঁচ প্ৰকাৰ মুক্তিৰ ভিতৰত চাওকচোন কিমান মোহনীয়, ঈশ্বৰক ভক্তি কৰিলে আমি কিমান আমি স্তৰলৈ ওপৰলৈ উঠি যামগৈ, বা আমি কেনেকুৱা কেনেকুৱা বিভূষণেৰে বিভূষিত হ'ম, আমি কি বস্তু আমাৰ এই জীৱই সৎগতি পাব, বৈকুণ্ঠ লাভ কৰিব, ঈশ্বৰ সদৃশ ৰূপ ধাৰণ কৰিব, এনেকুৱা ৰূপ। সালুক্য মানে হৈছে জীৱই তিনিতাপ মুক্ত হৈ, তিনিতাপ মানে আদি দৈৱিক, আদি ভৌতিক আৰু আধ্যাত্মিক, এই তিনিটা তাপৰ পৰা বন্ধন ছিঙি ভগৱানৰ সৈতে একেলগে বৈকুণ্ঠত যি বাস কৰা অৱস্থা, সেই মুক্তিক সালুক্য মুক্তি বোলে। সেই মুক্তিও বাঞ্ছা নকৰা ভকতজনক, আপুনি ভাবক, সেইজনৰ ওচৰত ৰসময় ভকতি কোনে বিচাৰিছে? মহাপুৰুষ মাধৱদেৱপুৰ। আকৌ দুই নম্বৰ মুক্তিটোৰ কথা কি কৈছে, সামীপ্য, ভৱবন্ধন মুক্ত হৈ। আমি চাওকচোন কিমান মায়াত আমি বন্ধ হৈ আছোঁ। মহাপুৰুষে সেইকাৰণে মাজৰ ফালে লিখিছেগৈ, কি বুলি লিখিছে প্ৰাৰ্থনা, ব্ৰহ্মা আদি কৰি জীৱ যত ৰাম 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 ৰাম, মায়াৰ সজাৰ মজা আছে ঘুমতি যায়, তুমিহে সত্যম। তেওঁ চাওক, ব্ৰহ্মাও বাচি যোৱা নাই, যিজনে সৰ্জন কৰিছে জীৱসমূহ, তেনে সেই ব্ৰহ্মাও আদি কৰিছে কৰি অন্যান্য জীৱসমূহ, চাৰিমুঠি জীৱক মায়াত বন্দী হৈ আছে বুলি কৈছে। তেনেহ'লে সেই ভৱবন্ধন মুক্ত হৈ জীৱই পৰমেশ্বৰৰ পাৰিষদ ৰূপে বৈকুণ্ঠত বাস কৰিব, সেই মুক্তিটো হৈছে সামীপ্য। আৰু সাযুজ্য, সুখ আদি ভোগত ঈশ্বৰৰ সমান যোগ্যতা লাভ কৰিব, ঈশ্বৰে যিমান ভোগ লাভ কৰিব বৈকুণ্ঠত, সিমানখিনি সুখ এই ভগৱানক ভক্তি কৰা ভক্তজনেও যদি সাযুজ্য সেই মুক্তি পায়গৈ, সেই সুবিধাখিনি লাভ কৰিব বৈকুণ্ঠত। আৰু সাৰুপ্য, সাৰুপ্য মুক্তিটো এনেকুৱা,
যে ঈশ্বৰৰ সমান ৰূপ লাভ কৰিব। ঈশ্বৰ যি ৰূপ, সেই ৰূপ মানে শংখচক্ৰ গদা পদ্মধাৰী যি ৰূপ, সেই ৰূপেৰে সেই ভকতজন হ'বগৈ। সেইকাৰণে কি কৈছে, হস্তিগুচি তৈতে চতুৰ্ভুজৰ ৰূপ ভৰিলা, গলে বনমালা হাতে চাৰি অস্ত্ৰ লৈলা। কোনে লৈছিলে? গাহ আৰু গজেন্দ্ৰ। যেতিয়া গাহে গজেন্দ্ৰক ধৰিছিলে, সেই গজেন্দ্ৰই চাৰি অস্ত্ৰ লৈ পেলাই পাৰিসদি ঈশ্বৰৰ ৰূপ লৈ পেলাই বৈকুণ্ঠলৈ গমন কৰিছিলে। ঠিক তেনেকৈ কংসয়ো ৰূপ পাইছে। কি পাইছে? ভয়তে আগতে দেখে কৃষ্ণক সদায়, যিহেতু কৃষ্ণৰ ৰূপ পাইলা, পাইলে কংস ৰাই। চাওকচোন, যিজন দেশ ভক্তি কৰিলে, পালেই কাটিম পালেই মাৰিম তেনেকুৱা ভক্তি কৰি কংসই কি ৰূপ পালে? কৃষ্ণৰ সদৃশ ৰূপ লাভ কৰিলে। সেইটো সেই ৰূপক কিছু সাৰূপ্য। আকৌ ধ্ৰুৱে কেনেকুৱা পালে চাওকচোন, ভক্তি কৰি 5 বছৰ বয়সতে ভক্তি কৰিলে। আমাৰ আকৌ ভক্তি বুলি ক'লে কথা এটা আহিলে যে আমাৰ এতিয়াও ভক্তি কৰিব হোৱা নাই, আমি সময় আছে বয়সত কৰিমগৈ আৰু, এতিয়াও হোৱা নাই। আমাৰ ল'ৰা ছোৱালীকো আমি বহু অভিভাৱকে ভক্তি কৰিবলৈ নিদিওঁ, কিন্তু ধ্ৰুৱ কলাত এইসকলে কি কৰিছিল, কুমাৰ কালৰ পৰাই ভক্তি কৰিছিলে। যিটো ভাগৱতে আমাক সিদ্ধান্ত দিছে যে আমি 5 বছৰৰ পৰাই ভক্তি কৰিব লাগিব। কিয় কৰিব লাগিব? যে কুমলীয়া বাঁহ এডাল ঘূৰালহে ঘূৰ খাব, বুঢ়া বাঁহ এডাল কেতিয়াও ঘূৰ নাখায়। সেইকাৰণে ভক্তি কৰিবলৈ হ'লে কুমাৰ কালৰ পৰা কৰা ভাগৱতৰ ধৰ্ম। ধ্ৰুৱে 5 বছৰৰ বয়সতে ভক্তি কৰি কি পালেগৈ? ধ্ৰুৱে আহি আৰাধিলা তোমাৰ চৰণ, তলুৎকৰ ওপৰে তাহাকত হৈলা থাপি, গুধিকাৰ পুষ্যভাগে দেখিও অদ্যাপি। এতিয়াও আমি উত্তৰ দিশত আমি কি দেখি আছোঁ? ধ্ৰুৱক সদায় দেখা পাইছোঁ, আৰু সেই ধ্ৰুৱলোক প্ৰভু ভগৱন্তে নিজে তাত নিৰ্মাণ কৰি তেখেতক স্থাপন কৰিছে। সেইকাৰণে সাৰূপ্যৰ ৰূপত ঈশ্বৰৰ সদৃশ ৰূপ লাভ কৰিব, আৰু লীন বা নিৰ্বাণ ভগৱানৰ স্বৰূপত মিলি যোৱা অৱস্থাক লীন বা নিৰ্বাণ মুক্তি বোলে। তেনেহ'লে ইমান সুন্দৰ এই 5 প্ৰকাৰৰ মুক্তিকো যিজনে বাঞ্ছা নকৰে সেইজন ভকতৰ পৰাহে আকৌ মহাপুৰুষ মাধৱদেৱে কি বিচাৰিছে? ৰসময় ভকতি বিচাৰিছে। আমি সেই স্তৰলৈ যাবগৈ পাৰিছোঁনে বাৰু? মুক্তিটো দূৰৈ কথা, আমি ক'ত ৰৈ গৈছোঁ? পদ প্ৰতিষ্ঠা মান সন্মান আসন ভূষণত আমি ৰৈ গৈছোঁ। কেনেকৈ? যে মোক সন্মান লাগে, মোক পদ লাগে অনুষ্ঠানত, মোক কি লাগে? পদ প্ৰতিষ্ঠা সন্মান বিভূষণ লাগে। মান অপমান দুটা বস্তু আছে, মানটো যদিও অমিতৰ সদৃশ কিন্তু সি বিহৰ নিচিনা। পুৰুষোত্তম ঠাকুৰে বৰ সুন্দৰকৈ লিখিছে, ঘোষাজনা মোৰ মনত নাই, অপমানটো বিহৰ সদৃশেই কিন্তু মানটো অপমানতো অপমানেই কিন্তু মানতো বিহ আছে, যিটোৱে কি কৰিব পাৰে এজন ভকতক মোহগ্ৰস্ত কৰি পেলাব পাৰে, মুক্তিৰ ওচৰলৈ লৈ যাবগৈ নোৱাৰিবও পাৰে। সেইকাৰণে আমি এই মোহত পৰা কেনেকৈ এই যিখন জপনা কথা কৈছোঁ যে মুক্তিকো মুক্তিত নিস্পৃহ হৈ পেলাই আমি ভক্তি কৰিলে সেই ভকতজনেহে কি কৰিব পাৰিব? ৰসময় ভকতি পাব, সপ্ৰেম ভকতি পাব। ভকতিও ৰস আছে, যেনেকৈ প্ৰতিটো ফলৰে কিছু ৰস আছে, যেনেকৈ বগৰীটো এটা সোৱাদ এটা আছে, আপেলটোৰ এটা সোৱাদ আছে, কমলাটোৰ এটা বেলেগ সোৱাদ আছে, লিচুটোৰ এটা বেলেগ, তেনে ভক্তিৰো কিছু সোৱাদ আছে। যি সোৱাদ পাবলৈ হ'লে ৰসময় ভক্তি পাবলৈ হ'লে মুক্তিও বাঞ্ছা কৰিব নালাগিব, অন্যান্য পদ প্ৰতিষ্ঠাবিলাকো দূৰৈ কথা। সেইকাৰণে নাৰদ সনত কুমাৰ এই 4 সিদ্ধয়ো তেওঁলোকে মুক্তি বাঞ্ছা নকৰি তেওঁলোকে কি কৰিছে? নাম প্ৰচাৰ প্ৰসাৰ কৰি তেওঁলোক ঘূৰি ফুৰিছে জগতত জীৱ জগতৰ কল্যাণৰ কাৰণে। সেইকাৰণে তেওঁলোকে মুক্তি বাঞ্ছা নকৰিলে, তেওঁলোক 4 মুঠি জীৱৰ কল্যাণৰ কাৰণে প্ৰতি মুহূৰ্তত প্ৰভুৰ নাম গুণ প্ৰচাৰ প্ৰসাৰ কৰি ঘূৰি ফুৰিছে। এতিয়া কথা হৈছে যে মুক্তি নোপোৱা ভকতজনৰ কি হ'ব, সেই বিষয়টো আপোনালোকলৈ আগবঢ়াল। যিজনে মুক্তিও বাঞ্ছা নকৰে সেইজনৰ স্থান কি হ'ব? তেওঁতো মৃত্যু হ'বই দিন নহয় দিন। তেওঁ মনুষ্য ৰূপ লাভ পাইছে, তেওঁ মনুষ্য হৈ জন্ম হৈছে, মনুষ্য তনু পাইছে, তেওঁ এই মৰ্ত্য ধামলৈ যেতিয়া আহিছে তেওঁ এদিন মৃত্যু হ'বই, কিন্তু মৃত্যুৰ পিছত তেখেতৰ কি হ'ব? যিহেতু তেওঁ মুক্তিও বাঞ্ছা নকৰিলে, সেই বিষয়ে আপোনালোকলৈ মই আগবঢ়াইছোঁ, আপোনালোকে ভাবিব। কাৰণ অকণমান ভাবি পেলাই কষ্ট কৰি পেলাই ভক্তিটো পালে আপোনালোকে আৰু জানিবলৈ আৰু জিজ্ঞাসু হ'ব।
কাৰণ ভক্তিত জিজ্ঞাসু হ'ব লাগে, তেতিয়া ঈশ্বৰৰ ওচৰলৈ লৈ লৈ গৈ থাকিব। ওপৰতে পোৱা ভক্তিয়ে আপোনাক সহায় নকৰে। যেতিয়া এটা ল'ৰাই নিজৰ দেউতাকে ইনকম কৰি থোৱা বস্তুখিনি অপৰাশে পাই গ'লে সেই বস্তুখিনি কি কৰে, কম সময়ৰ ভিতৰতে সি খাই মেলি শেষ কৰি পেলাব পাৰে। সেইকাৰণে ভক্তিটো পাবলৈ হ'লে বহুত যত্ন কৰিব লাগিব, বহুত সাধনা কৰিব লাগিব, বহুত আচৰণ কৰিব লাগিব আৰু ত্যাগ কৰিব লাগিব। সেইকাৰণে ভক্তি কৰিবলৈ হ'লে আমি কিছু উদাৰো হ'ব লাগিব, তেতিয়াহে আমি এই ভক্তিৰ শাৰীত আমি লাহে লাহে গৈ থাকিব পাৰিম। খোজত খোজ মিলাই গৈ গৈ আমি নিশ্চয় এটা লক্ষ্যত উপনীত হৈ আমি ৰসময় ভকতি নিশ্চয় পাম। কৃষ্ণ শংকৰ গুৰু, আজিলৈ ইমানে। আপোনাৰ সবে ভাগৱত জ্ঞান ইউটিউব চেনেলটিক আদৰণি জনোৱাৰ বাবে সেৱা জনাইছোঁ। আৰু আপোনালোকৰ প্ৰেৰণাই আমাৰ শক্তি। আপোনালোকে এই ভাগৱত জ্ঞানভাগ আগবঢ়াই থাকিবলৈ আমাক আশীৰ্বাদ কৰিব। পুনৰ আপোনালোকক সেৱা জনাইছোঁ। সেই সাধুসক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি এটি নতুন বিষয় লৈ আপোনালোকৰ মাজলৈ আহিম। কৃষ্ণ শংকৰ কৃষ্ণ।